हेलो दोस्तों, त्रिपुरा टीवी जी मैनेजर चैनल तो सबको स्वागत हम जानलो। आज नतुन जे चैनल तो कोबाई चैनल तो सब्सक्राइब कर रखिबो वीडियो पाबोले। आज हेलो आमार बारीले आरो ए आमार पठार बुका दि আছে भूरु बोला हेलो। एता तो अहोमत अकल बारी खासि जे एता बुका दिया भूरुआ चली আছে मो हेलो। आज आरो गते मो मानजिनि आइसे आज प्रथम सेजन पाइसो हिसाब हिसाब करि আছে। ते পাইছা? এই মজা খালি ফাৰ্ষ্ট ৱাছ গোটেই গা বোৱাই নিদিবি মোক। ভিডিঅ' কৰি আছো তাই ৰোৱা যি মতে ৰুইছে, মই দেখিয়ে ভিডিঅ' কৰিবলৈ মন গৈছে। পুতি পুতি দে, গাঁতটো পুতি পুতি দে। ধুনীয়া হৈছে, ধুনীয়া তাৰ মুখখন। চাবি লৰালি হৈছে আৰু বেছি ফাষ্ট আছে, লাহে লাহে। মাহঁতে ইমান ধুনীয়াকৈ থৈছে। উৎসাহে দিছে দে, পাৰিছ পাৰিছ আৰু পাৰিবি। আমাৰ ন কইনা ৰুই আছে ধুনীয়াকে। চাবি সকাহ আহিব, চাবি হিচাপ কৰি হিচাপ কৰি ৰু কেইডাল কেইডাল গৈছে। পাঁচডাল, পাঁচডাল পাঁচডাল হিচাপ কৰি হিচাপ কৰি ল'বি, সৰকাৰ যাবলৈ নিদিবি।